নমস্কাৰ বন্ধুসকল, দেউধা বোৱাৰী নিবেদিতা চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি বনাবলৈ লৈছোঁ দুটা আচাৰ, ঔটেঙা আৰু কৰজা টেঙা। এয়া মছলাখিনি মই এনেকৈ অলপ ভাজি ল'লোঁ। এয়া কাশ্মীৰ ৰেড চিলি, ইয়াত সকলোবোৰে আছে, ধনিয়া, আজোৱাইন, জিৰা, চফ, আৰু এয়া অলপ পুৰিবৰ কাৰণে ৰঙা জলকীয়া আৰু তেজপাত, সকলোবোৰ অলপ ভাজি ল'লোঁ। এয়া মোৰ ঔটেঙা, নিমখত এসপ্তাহমান নিমখত দি টেমা এটাত সুমুৱাই থৈছিলোঁ। এয়া কৰজা টেঙা, এইখিনিও ঠিক নিমখ দিয়েই থৈ দিছিলোঁ। এতিয়া মছলাখিনি আমি গ্ৰাইণ্ড কৰি ল'ম। মছলাখিনি হৈছে, বেছি গুড়ি কৰিব নালাগে। এতিয়া তেজপাতখিনি গুড়ি কৰি ল'ম। তেজপাতখিনি আচলতে গুড়ি নহয় ভালদৰে। এয়া এতিয়া আমি ইয়াত দেখিবলৈ পাইছে, এতিয়া আমি ইয়াত এই ৰঙা জলকীয়াখিনিও লগতে দি দিম, তেতিয়া গুড়ি হৈ যায়। এতিয়া কাশ্মীৰ ৰেড চিলিটো দি দিছোঁ। এইটো আচলতে আচাৰটোৰ ৰংটোৰ কাৰণে মই দিছোঁ কেইটামান, অন্য এনেকৈ পেকেটৰ মছলা ব্যৱহাৰ কৰা নাই। এয়া ইমান ৰঙা দেখিবলৈ পাইছে। এতিয়া নিমখ অলপ গৰম কৰি ল'ম, হয়তো নিমখ কমো হ'ব পাৰে, সেইটো কাৰণে এয়া তেল গৰম কৰি ল'লোঁ অলপ। এতিয়া নিমখখিনি ইয়াতে দি দিম, বেছি তেল এতিয়া নিদিওঁ, অকণমান দুদিনমানৰ কাৰণেতো ৰ'দত দিব লাগিব, সেইটো কাৰণে ইমানখিনি দিছোঁ। এয়া এইখিনি কিনা মছলা, আচলতে ঘৰৰ মায়ে দি পঠিয়াইছিলে, এইখিনি আগতেই মই গুড়ি কৰি থৈ দিছিলোঁ। একেই কম হ'ব বুলি মানে অলপ আকৌ আজি মাৰি দিলোঁ, গ্ৰাইণ্ড কৰি দিলোঁ। এয়া এতিয়া সকলোবোৰ মছলা মিক্স কৰি ল'ম। এই কিনা মছলাটো বহুত ধুনীয়া গোন্ধ এটা আছে, খায়ো ভাল লাগে আচাৰত দিলে। ঘৰত মায়ে বনোৱা আচাৰ খাই থৈ আহিলোঁ, সেইটো কাৰণে অকণমান ভাল লাগিলে কাৰণে লৈও আহিলোঁ। এতিয়া ইয়াৰে আধাখিনি মছলা এই ঔটেঙাখিনি বেছি কাৰণে ইয়াত দি দিলোঁ। এতিয়া লৰাই দিম, ইয়াত দেখিবলৈ পাইছে ভালদৰে লাগি গ'ল। এতিয়া এই কৰজা টেঙাখিনিত মছলাখিনি দি দিম। এয়া এইখিনিও ভালদৰে মিক্স হৈ গ'ল। অলপ অলপ আঠা ওলাই আছিলে কাৰণে ভালদৰে মছলাখিনি ঔটেঙাখিনি লাগি গ'ল। এতিয়া তেল অলপ দি আকৌ ভালদৰে লৰাই দিম। এতিয়া আৰু ভালকৈ লাগি যাব মছলাখিনি। কৰজা টেঙাত তেল দিয়াটো নেদেখালোঁ। মোৰ দুইবিধ আচাৰ ৰেডি, আপোনালোকেও এনেকৈ বনাই খাবচোন।